নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু গুৱাহাটীত এভেইলেবল আছে পাগৰ কিছুমান পাপি, বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ, এপ্ৰক্সিমেটলি 40 ডেজৰ ওচৰা ওচৰি পাপিৰ এজ। আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। আৰু গুৱাহাটী আৰু গুৱাহাটীৰ ওচৰে পাঁজৰে কেছ অন ডেলিভাৰীৰো মানে সুবিধা আছে। চ' কাৰোবাৰ যদি লাগা থাকে চেলালৰ কথা পাতি আপুনি ডিটেইল ল'ব পাৰে। প্ৰাইচ মই কৈ দিছোঁ 18,000 ওচৰা ওচৰি পাৰ পাপিৰ প্ৰাইচ আছে, আৰু মেল ফিমেলৰ ছেম প্ৰাইচ। চ' এইটো প্ৰাইচৰ যদি কাৰোবাক লগা থাকে নাইবা প্ৰাইচ চুইটেবল লাগে, চেলৰ লগত কথা পাতি আৰু ডিটেইল ল'ব পাৰে।